জুনবাইৰ বুকুত সপোন ৰচিলে ভাৰতে আৰু কালি চন্দ্ৰযান থ্ৰী ছাকচেছফুলি লেণ্ড কৰিছে আৰু এই যে ইছৰ বিজ্ঞানীসকলে আমাক পুৰা গোটেই ভাৰতে গৌৰৱান্বিত কৰিছে সেই মিছন চন্দ্ৰযান থ্ৰীৰ এজন অংগ আছে আমাৰ শিলচৰৰ সেই এজন য়ুথ ছাইণ্টিষ্টো এই টীমৰ সৈতে জড়িত আৰু মই বৰ্তমান উপস্থিত আছোঁ বিশাল সিংহৰ ঘৰত তেওঁৰ পিতৃৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম আচলতে বিশাল সিংহ কেনেকৈ ইছৰত তেওঁ জইন কৰিছে তেওঁৰ জীৱনৰ কথা আমি আপোনালোকক তুলি ধৰিম আহক আমি তেওঁৰ পিতৃৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম আংকেল ইতিমধ্যে নমস্কাৰ ইতিমধ্যে গোটেই পৰা ভাৰতে যি ইছৰ যি বিজ্ঞানীসকলে গৌৰৱান্বিত কৰিছে আৰু সেই অভিযানত আমাৰ শিলচৰৰ এজন ল'ৰা বিশাল সিংহ কি ক'ব আচলতে এতিয়া কি অনুভূতি আপোনাৰ ভাল লাগিছে আৰু গ্ৰেটফুল ফিল কৰিছোঁ গ্ৰেটফুল ফিল কৰিছোঁ গোটেই মানে বিশালৰ যিটো চিনিয়ৰ টীম আছে প্লাছ কাণ্ট্ৰি হুলিং পাৰ্টি চবকে মই মানে গ্ৰেটফুল ফিল কৰিছোঁ মানে এই ভাৰতৰ মহান এটা সেৱা মোৰ ল'ৰাৰ যদি যোগ্য হয় না নহয় বা এটা সৰু এটা কম হ'লেও সৰু হ'লেও এটা সেৱা কৰাৰ সুযোগ দিয়া হৈছে তাক যে সেইকাৰণে গ্ৰেটফুল ফিল কৰিছোঁ ছাকচেছফুলি লেণ্ড কৰাৰ পিছত আপোনাৰ ল'ৰাৰ লগত কথা পাতিছেনে পাতিছোঁ কথা পাতিছোঁ কি ক'লে তেওঁ মানে আচলতে আমি ঘৰুৱাহে কথা পাতিছোঁ কাৰণ ঘৰুৱাহে কথা পাতিছোঁ আৰু তাতে আৰু আমি চখে দেখিছোঁ আৰু আল্টিমেটলি দিছ গ'ল ইজ এচিভ বাই দ্য নাম্বাৰ অফ চিনিয়ৰ ছাইণ্টিষ্ট আৰু এই কেৰিয়াৰটো আমাৰ ল'ৰাই কিন্তু ল'বলৈও নিবিচাৰে আৰু আমি দিলেও বেয়া পায় নহয় যে মোৰ হোৱাট এভাৰ হাইভ ডান নাথিং কাৰণ এইটোতো ইয়াতোতো ইমান ডাঙৰ মোতকৈ বহুত চিনিয়ৰ ছাইণ্টিষ্ট আছে মোৰতো একটা দায়িত্ব দিছিল সৰু দায়িত্ব আছে এই দায়িত্বহে মই পালন কৰিছোঁ বা নাথিং এলছ তেওঁৰ স্কুলীয়া জীৱনৰ বিষয়ত অলপ জানিব বিচাৰিম কলেজিয়েল স্কুল ঝালুপাৰা কলেজিয়েল স্কুলৰ পৰা মেট্ৰিক পাছ কৰিছে 2013ত তাৰপিছত 2014-15 গুৱাহাটী গুৰুকুল গ্ৰামাৰ হায়াৰ ছেকেণ্ডাৰী স্কুলত হায়াৰ ছেকেণ্ডাৰী ছায়েন্সত পঢ়িছে 2015ত হায়াৰ ছেকেণ্ডাৰী ছায়েন্সত গুৰুকুল গ্ৰামাৰ পৰা পাছ কৰি ইন দ্য ছেইম ইয়াৰ গুৱাহাটী IIT এডমিশ্যন ল'লে মেকানিকেল ব্ৰাঞ্চত আৰু 2019ত এগ এজ এ মেকানিকেল ইঞ্জিনিয়াৰ বিটেক হৈ গ'ল জুনত পাছ আউট হ'ল আৰু জুলাইত ইন দ্য মিডিল অফ জুলাইত আচলতে কিছুমান থাকে যে সৰুৰ পৰা এটা সপোন থাকে আপোনাৰ ল'ৰাৰ তেনেকুৱা কিবা সপোন আছিলে নেকি যে এজন ফিউচাৰত এজন ইউথ বা এজন ছাইণ্টিষ্ট হ'ম বুলি আমিও তাৰ লগত তেনেকৈ তাৰ অপিনিয়ন কি তোমাৰ ভৱিষ্যত কি প্লেনিং কি আমিও সোধা নাই আৰু সিও প্ৰকাশ কৰি তেনেকৈ কোৱা নাই ইন জেনেৰেল ছায়েন্সৰ ষ্টুডেণ্ট ছায়েন্সৰ ফালে অলপ ধাৰ খায় তাৰ পৰা আমাৰ ইণ্টাৰেষ্ট কি এই যে ছায়েন্স এনেকৈ ছায়েন্স কৰিব দিছোঁ আৰু আচলতে এই যে IIT যে এইটো যাৰ যেনেকৈ ভাগ্য তেনেকুৱা হয় একচুৱেলি ফ্ৰেংকলি ক'বলৈ IIT যে এণ্ট্ৰেঞ্চ IIT এণ্ট্ৰেঞ্চ কৈছে নাই IIT এণ্ট্ৰেঞ্চ নিদিওঁ কাৰণ যে JEE মেইন পৰীক্ষা দিয়াৰ পিছত JEE মেইন পৰীক্ষা দিয়াৰ পিছত জানে যে নহয় মই কোৱালিফাইড হৈ যাম পৰীক্ষা ভাল হৈছে শিলচৰত মই ঘৰ এৰিব নোৱাৰোঁ শিলচৰ নীটত মই পৰীক্ষা নীটত পঢ়িম বিটেক কৰিম শিলচৰ নীটত মই বিটেক কৰিম তাৰপিছত আমি বুজাই পেলাওঁ একমাহ আছে নহয় তুমি অলপ পৰীক্ষাটো দিয়া কোৱালিফাইড নহ'লেও কথা নাই IIT এডভান্স ল'লোঁ JEE এডভান্স পৰীক্ষা দি চোৱাচোন হা এই তেনেকৈ আৰু তাৰ তেনেকৈ হায়াৰ এম্বিশ্যন নাই মানে নৰ্মেল লাইফ নৰ্মেলি তেনেকুৱা ঘৰ এৰিব নোখোজে তাৰপিছত আমি আৰু খোৱা দাৰ ৰেষ্ট্ৰিকশ্যন আছে আমি স্কনে চব উই আৰ অল ফেমিলি স্কন টিকি সেইকাৰণে খোৱা দাৰ ৰেষ্ট্ৰিকশ্যনৰ কাৰণে বাহিৰত যাব খোজা নাছিলে কিন্তু মই কোৱাৰ পিছত ঠিক আছে বাবা তুমি কৈছোঁ যেতিয়া JEE এডভান্স পৰীক্ষা দিলে ভালকৈ পজিশ্যন পালে তাৰপিছত বাহিৰতো অন্য সেইটো IIT চান্স পাইছিল যে নাই গুৱাহাটীত থাকিছে গুৱাহাটীতো আৰু শিলচৰ সমানে ঘৰ হোমষ্টে এইবাৰ গুৱাহাটীত প্ৰাৰ্থনা কৰোঁ আৰু এটা গুৱাহাটীত এটা গুৱাহাটী IIT আৰু এটা ভাল কি মাৰোৱাৰী জেইন মেছ পিউৰলি ভেছ উইদাউট এন অনিয়ন এণ্ড উইদাউট গাৰ্লিক পূৰা জেইন মেছ বুলি এটা সুবিধা পালে
সুবিধা পোৱাৰ পিছত ঠিক আছে বাবা দেৰ ইজ এ ফেচিলিটি ফৰ মাই পাৰ্চন খোৱা লোৱাৰ কোনো অসুবিধা নাই মই আই গেট টেট এডমিশ্যন দিয়া হৈ সেইটোৱে এডমিশ্যন ল'লো একচুৱেলি হ'ব লগা আছিল ভাগ্য সেইভাগে হৈ আছে তেনেকুৱা এডমিশ্যন টেডমিশ্যন তেনেকুৱা তাৰ পৰাই আমি চিম্পলি লৰ্ড কৃষ্ণক ভগৱান ভগৱান প্ৰাৰ্থনা কৰোঁ ভগৱান স্মৰণ কৰি সেয়া হয় তেওঁ আছিলে বিশাল সিংহৰ পিতৃ আৰু তেওঁ গোটেই ভাৰতৰ এজন মানুহৰ লগতে তেওঁ কিন্তু তেওঁৰ ল'ৰাৰ ওপৰত গৌৰৱান্বিত হৈছে তেওঁ এটা কথা কৈছে যে তেওঁৰ ল'ৰাৰ লগতো কথা পাতিছে আৰু সেই ইয়থ চাইণ্টিষ্ট বিশাল সিংহই এটা কথা কৈছে যে এইবোৰ একোৱে নহয় তাতকৈ আৰু ছিনিয়ৰ মানুহো আছে আচলতে সেয়াই প্ৰকৃত মানুহৰ এটা উদাহৰণ আৰু বিশাল সিংহ তেওঁৰ দেউতাৰ লগত যে কথা পাতিছে তেওঁ এই কথাও কৈছে যে অকল তেওঁৰে অৱদান নহয় গোটেই যে ইছৰোৰ যি বিজ্ঞানীসকল আছে তেওঁৰ সকলোৰে এটা অৱদান আছে এই অভিযানৰ যি ছাকচেছফুল হৈছে শিলচৰৰ পৰা আশী দাসৰ ৰিপৰ্ট লোকেল 18 কাছাৰ